চাওক, আকৌ এটা মৰ্মান্তিক ঘটনা, চুবুৰীয়া নাগালেণ্ডত অসমৰ দুজন ছাত্ৰৰ অকালতে মৃত্যু ঘটিছে আৰু ছাত্ৰ দুজন হৈছে যোৰহাট জিলাৰ টিয়ক চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ দ্বিতীয় দ্বাদশ শ্ৰেণীৰ ছাত্ৰ। আৰু ঘটনাটো কালিৰ আচলতে অৰ্থাৎ শুক্ৰবাৰৰ। দুয়োজন ছাত্ৰ আৰু লগতে পাঁচগৰাকী ছাত্ৰ কালি তেওঁলোকে মহাবিদ্যালয়লৈ বুলি আহি আৰু তেওঁলোকে আচলতে ফুৰিবলৈ বুলি ওলাই গুচি গৈছিল চুবুৰীয়া নাগালেণ্ডৰ চাংকিলৈ বুলি গুচি গৈছিল। আৰু উভতি অহাৰ পথতেই সেই এটা দুৰ্ঘটনা সংঘটিত হ'ল। দুগৰাকীকৈ ছাত্ৰ সেই দুৰ্ঘটনাটোত থিতাতে মৃত্যু হৈছে। আৰু এই ঘটনাৰ পোহৰলৈ অহাৰ লগে লগেই চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীৰ সহপাঠীসকলৰ মাজত আচলতে এক শোকাকুল পৰিৱেশ বিৰাজমান হৈছে। আচলতে কেনেধৰণে ঘটনাটো সংঘটিত হ'ল, যিহেতু তেওঁলোকে মহাবিদ্যালয়লৈ বুলি আহি কিন্তু মহাবিদ্যালয়ত প্ৰৱেশ নকৰি তেওঁলোকে বাহিৰে বাহিৰে ফুৰিবলৈ বুলি গুচি গৈছিল। মই অকণমান তোমাৰ ওচৰলৈকে আহিছোঁ, কি হৈছিল ঘটনাটো, গোটেই কথাখিনি কেতিয়া কালি কিমান সময়ত খবৰ পোৱা হ'ল, গোটেই কথাখিনি। হয়, নমস্কাৰ, মই চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ এজন ছাত্ৰ। সঁচাকৈ কালি ঘটনাটোত আমি মৰ্মাহত হৈছোঁ। জানিবলৈ পোৱা মতে কালি যিটো দুৰ্ঘটনা সংঘটিত হ'ল তাত দুজন ল'ৰা যিদুজনে মৃত্যু সাৱটি ল'বলগীয়া হ'ল, তেওঁ সেই ল'ৰা দুজনৰ নাম এজন আকাশ গোৱালা আৰু দ্বীপজ্যোতি গগৈ। জানিবলৈ পোৱা মতে তেওঁলোকৰ লগত আৰু দুজন ল'ৰা গৈছিল আৰু সেই দুজন ল'ৰা তেওঁলোকৰ নাম হৈছে মৃদুপৱন বৰা আৰু পদুম মুনিছ। তেওঁলোকৰ পৰা জানিবলৈ পোৱা মতে সেই ল'ৰা দুজন যোনকেইজনে মৃত্যু সাৱটি ল'বলগীয়া হ'ল, তেওঁলোকে পদুম ভূমিছ আৰু মৃদুপৱন বৰা নামৰ ল'ৰাজনক বাৰ্থডে খাবলৈ যাম বুলি কৈ পেলাই যোৰহাট মৰিয়নীৰ ফালে গৈছিলোঁ। তাৰপিছত বাৰ্থডে খাবলৈ যোৱাৰ কাৰণে মৃদুপৱন বৰাৰ যিখন স্কুটি আছিল সেই স্কুটিখন আকাশ গোৱালা আৰু দ্বীপজ্যোতি গগৈয়ে লৈ গৈছিল। আৰু সেই মৃদুপৱন বৰাৰ স্কুটিখনৰ যিখিনি নথি পত্ৰ মাকৰ নামত আছিল আৰু সেইকাৰণেই মৃদুপৱন বৰাৰ লগত যাবলগীয়া হ'ল। আৰু সেইটো কাৰণে মৃদুপৱন বৰাই লগত লৈ গৈছিল পদুম ভূমিছক। তাৰপিছত যেতিয়া তেওঁলোক বাৰ্থডে খাবলৈ গ'ল, গৈ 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 তেওঁলোকে হয়তো মৃদুপৱন বৰা আৰু পদুম ভূমিছ নামৰ ল'ৰাটোকে নাজানিছিল যে তেওঁলোকে ক'লৈ গৈছে। সেইকাৰণে আকাশ গোৱালা আৰু এজন দ্বীপজ্যোতি গগৈ পাছে পাছে তেওঁলোক গৈ পেলাই নাগালেণ্ড বৰ্ডাৰ পালেগৈ। নাগালেণ্ড বৰ্ডাৰ সোমোৱাৰ পাছত তেওঁলোক জানিবলৈ পোৱা মতে তেওঁলোক চাৰিজন একেলগে ফুৰিবলৈ গ'ল, হয়তো ফটো মাৰিবলৈ গ'ল। যেতিয়া তেওঁলোকে ফটো মাৰি পেলাই ঘূৰি আহিছে, ঘূৰি অহাৰ পাছতেই তেওঁলোকে কৈছে যে আকাশ গোৱালা আৰু দ্বীপজ্যোতি গগৈ যিখন স্কুটি লৈ আহিছিলে তেওঁলোক সেই স্কুটিৰ গতিবেগটো তীব্ৰতৰ আছিলে। আৰু সেই আৰু পদুম ভূমিছ আৰু মৃদুপৱন বৰা বাইকত গৈছিলে, তেওঁলোকৰ পিছে পিছে গৈছিলে। তাৰপিছত তেওঁলোকে যিহেতু তীব্ৰগতিত গৈ আছে আৰু সেই তেতিয়া টাৰ্ণিং এটা পাৰ কৰিবলৈ লওঁতেই সেই টাৰ্ণিংটোৰ অপজিট ছাইডৰ পৰা এখন গাড়ী আহিছে। গাড়ীখনৰ নাম ইমান সঠিককৈ নাজানো। গাড়ীখন আহি থাকোঁতে এহেঁতি কণ্ট্ৰল হেৰুৱাব হেৰাই দহ হাৱেত পৰিলে বুলি আমি জানিব পাৰিছোঁ। যিহেতু দুয়োজন ছাত্ৰ কেবি মহাবিদ্যালয়ৰ ছাত্ৰ আছিলে, দ্বাদশ বৰ্ষৰ ছাত্ৰ আছিলে, কেনেকৈ লগ পোৱা হৈছিলে, সহপাঠী হিচাপে কেনেকৈ লগ পোৱা হৈছিলে বা ইউনিয়নৰ লগতো জড়িত আছিলে বুলি যোৱাকালি অনাকাংক্ষিতভাৱে নাগালেণ্ডৰ সাংস্কৃতিক ঘটনা ঘটিলে আৰু তাত আমাৰ মহাবিদ্যালয়ৰ বৰ্ষৰ ছাত্ৰ ক্ৰমে দ্বীপজ্যোতি গগৈ আৰু আকাশ গোৱালাৰ মৃত্যুত আমি চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ আছোঁ গোট আৰু ছাত্ৰজনসভাই গভীৰ মৰ্মাহত হৈ আত্মাৰ সদগতি পূৰ্ণভাৱে কামনা কৰিছোঁ। আচলতে আমি যেতিয়া মহাবিদ্যালয় আহিছোঁ তেওঁলোক তেতিয়া অসম বৰ্ষত নামভৰ্তি কৰিছিলে আৰু তেতিয়াৰ পৰাই দুজন ছাত্ৰৰ লগত আমাৰ ঘনিষ্ঠভাৱে ভাল সম্পৰ্ক আছিলে। ছাত্ৰজনতা সভাৰ ক্ষেত্ৰতে হওক, আছুগোটৰ ক্ষেত্ৰতে হওক, যিকোনো ধৰণৰ অনুষ্ঠান প্ৰতিষ্ঠানত তেওঁলোক জড়িত আছিলে, মহাবিদ্যালয়ৰ সামাজিক যিকোনো কামত তেওঁলোক জড়িত আছিলে। গতিকে তেওঁলোকৰ মৃত্যু আমি গভীৰভাৱে মৰ্মাহত হৈছোঁ আৰু আশা কৰিছোঁ যাতে দুনাই তেনেকুৱা ঘটনা সংঘটিত নহওক আৰু পৰিয়ালটোলৈও সমবেদনা জ্ঞাপন কৰিছোঁ। লগ পোৱা হৈছিলেনে দুয়োজন ছাত্ৰকে লগ পোৱা হৈছিল?
ভালেই আছিলে, মাজে মাজে দেখিছিলোঁ আৰু দুইজন সক্ৰিয় আছিলে সকলোতে, আৰু দুইজনৰে মৃত্যুত মৰ্মাহত হৈছোঁ আৰু তেওঁলোকৰ পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছোঁ। তুমি তুমি একেলগৰে নেকি? মই তেওঁলোকতকৈ বয়সত ডাঙৰ আছিলোঁ। দুইজন সক্ৰিয় ছাত্ৰ আছিল চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয় কলা শাখাৰ দ্বিতীয় শাখাৰ ছাত্ৰ আছিল। তেওঁলোক দুইজন কেৱল আমাৰ চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ বাবে ক্ষতি নহয়, এই সমগ্ৰ আমাৰ তিয়ক অঞ্চলটোৰ বাবে ক্ষতি। এজন হৈছে জাজি আমগুৰি অঞ্চলৰ আৰু আনজন হৈছে তামুলচিকা অঞ্চলৰ। দুইজনে আমাৰ যুৱক হেৰাই গৈছে আমাৰ মাজৰ পৰা, তেওঁলোকৰ আত্মা বিদেশী আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু পৰিয়াললৈ সমবেদনা জ্ঞাপন কৰিছোঁ। যিহেতু মহাবিদ্যালয়লৈ বুলি ওলাই আহিছিলে, হয়নে? নিশ্চয়কৈ। আৰু এইটো ক'বলৈ গ'লে ই এটা ছাত্ৰ সমাজৰ অৱক্ষয় বুলিও ক'ব পাৰি, কাৰণ এজন ছাত্ৰ মহাবিদ্যালয়লৈ ওলাই আহি অন্য ঠাইলৈ ফুৰিবলৈ যোৱাটো ই এটা ছাত্ৰ সমাজৰ অৱক্ষয়কে সূচাইছে। আৰু লগতে এনে ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে এই সমস্যাবোৰ এটা সমস্যা হিচাপে গঢ় দিছে। আমাৰ দুজনকৈ ছাত্ৰ হেৰাই গৈছে এনেকুৱা এটা পৰ্যন্ত পাইছেগৈ, আৰু এই ক্ষেত্ৰত কেৱল তেওঁলোকৰ পৰিয়াললৈকে সমবেদনা জ্ঞাপন কৰা নাই, সমগ্ৰ ছাত্ৰ সমাজলৈ সমগ্ৰভাৱে সমবেদনা জ্ঞাপন কৰিছোঁ। কাৰণ কেৱল তেওঁলোক আমাৰ এটা পৰিয়ালৰ সৈতে একলগ আছিল আৰু দুইজন ছাত্ৰ খুব সক্ৰিয় আছিল। প্ৰথম মহাবিদ্যালয়ৰ ধৰি দিয়া দিনাখনৰ পৰা তেওঁলোকে মহাবিদ্যালয়ৰ বিভিন্ন কাম কাজৰ লগতে বাৰ্ষিক খেল ধেমালিতে হওক বা আৰু পঢ়া শুনাৰ ক্ষেত্ৰতে হওক দুজন সক্ৰিয় ছাত্ৰ আছিল। তেওঁলোক দুইজনৰ বিদেশাত্মা সংস্কৃতি ক্ষমতা কৰিছিল। এয়া আছিলে চন্দ্ৰকমল বেজবৰুৱা মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ যিসকল বিষয়ববীয়াসকলৰ ভাষ্য। যিহেতু মই কৈছোঁৱেই ঘটনাটো কালিৰ, আৰু তেওঁলোকে মহাবিদ্যালয়লৈ বুলি ঘৰৰ পৰা ওলাই আহিছিল যদিও তেওঁলোকে অৱশ্যে যিগৰাকী দীপজ্যোতি গগৈ ঘৰত কথাটো অৱগত কৰি থৈ আহিছিলে, তেওঁ মাতৃক কৈ আহিছিল যে আজি লগৰ লগত সহপাঠীৰ লগত ফুৰিবলৈ যাব বুলি অৱগত কৰি আহিছিল। কিন্তু মাতৃয়ে কিছু বাধাও প্ৰয়োগ কৰিছিল বুলি ইতিমধ্যেই মাতৃৰ ভাষ্যত পৰিয়ালৰ লোকৰ ভাষ্যত এই কথাটো ওলাইছে। কিন্তু তেওঁলোকে মহাবিদ্যালয়ৰ ভিতৰত প্ৰৱেশ নকৰি তেওঁলোকে বাহিৰে আচলতে চুবুৰীয়া নাগালেণ্ডৰ চাংকিনৈ বুলি তেওঁলোক ফুৰিবলৈ গুচি গৈছিল। আৰু তেওঁলোকে গৈ উভতি আহোঁতে এই যি অনাকাংক্ষিত ঘটনা, এই ঘটনাটো সংঘটিত হ'ল যি আচলতে দীপজ্যোতি গগৈ আৰু আকাশ কোৱালাই যিখন স্কুটি ব্যৱহাৰ কৰিছিলে সেই স্কুটিখন মহাবিদ্যালয়ৰ এগৰাকী ছাত্ৰ আছিল। আৰু তেওঁক আচলতে বাৰ্থডে জন্মদিন পালন কৰিবলৈ বুলি লৈ গৈছিল। আৰু যেতিয়া আচলতে সহপাঠীৰ স্কুটিখন লৈ যোৱা হৈছিল, তেতিয়া যিগৰাকী ছাত্ৰৰ স্কুটি লৈ যোৱা হৈছিল তেওঁ বেলেগ এজনক আন এজন সহপাঠীক লগত লৈ তেওঁলোকৰ লগত গুচি গৈছিল। কিন্তু তেওঁলোকৰ ইতিমধ্যে কৈছে যে দুয়োজন আচলতে যি দুগৰাকী ছাত্ৰ ইতিমধ্যে সম্ভাৱনাময় ছাত্ৰ হেৰাই গৈছে, সেই দুয়োজন ছাত্ৰৰ যি বাইকৰ গতি, স্কুটিৰ যি গতি, সেই গতি তীব্ৰতৰ আছিল আৰু অৱশেষত এটা টাৰ্ণিঙত নিয়ন্ত্ৰণ হেৰুৱাব নোৱাৰি আচলতে যিহেতু পাহাৰীয়া এলেকা, সেই পাহাৰীয়া এলেকাৰ দ খাৱৈত পৰি গৈছিল, বহুত তললৈ পৰি গৈছিল আৰু আচলতে তাতেই তেওঁলোকে মৃত্যু খাবটিলে।